নগাঁও প্ৰেছ ক্লাবৰ দ্বিবাৰ্ষিক অধিবেশন নগাঁও প্ৰেছ ক্লাবৰ দ্বিবাৰ্ষিক অধিৱেশন উপলক্ষে অনুষ্ঠিত হয় মুকলি সভা অনুষ্ঠানত অংশগ্ৰহণ কৰে কেইবাগৰাকীও বিশিষ্ট সাংবাদিক তথা সম্পাদকে উপস্থিত থাকে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্য মুকলি সভাত অংশগ্ৰহণ কৰা নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্য বিশিষ্ট সাংবাদিক প্ৰশান্ত ৰাজগুৰু আৰু ৰাজদ্বীপ বাইদুমপৰুৱাক সম্বৰ্ধনা জনালে নগাঁও প্ৰেছ ক্লাবে অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী কেশৱ মহন্ত বিধায়ক ৰূপক শৰ্মা মুকলি সভা উন্মোচন কৰা হয় নগাঁও প্ৰেছ ক্লাবৰ স্মৰণিকা পত্ৰিকা পালন কৰি যিটো এটা পৰিৱেশ সঁচাই খুব ভাল এইকাৰণে ভাল লাগিছে নগাঁও প্ৰেছ ক্লাবৰ প্ৰায়খিনি সদস্যই সামাজিক জীৱনৰ লগত জড়িত নিজৰ নিজৰ ঠাইত বহু দায়িত্ব বহন কৰিছে তাৰ মাজেৰে সংগ্ৰাম মানে সংবাদ জগতখন যি দৃষ্টি দিছে গতিকে আমাৰ ইয়াত সংবাদ সেৱীসকলে এটা সুন্দৰ পৰিৱেশ গঢ়ি তুলিছে আৰু এটা শুদ্ধ পথে লৈ গৈছে বহু ক্ষেত্ৰত বৰঞ্চ সৰহভাগ ক্ষেত্ৰতে দৰ্শকৰ ধাৰণা আৰু নিউজ ৰুমৰ ধাৰণা যদি আমি এটা ৰেচনেলি আনিব নোৱাৰোঁ তেতিয়াহ'লে মূল দুটিৰ সংবাদ মাধ্যমৰ সন্মুখত প্ৰত্যাহ্বানটো আৰু ডাঙৰ হৈ যাব এই সময়ছোৱাত সাংবাদিকসকল ঐক্যবদ্ধ হৈ থাকিব লাগিব শক্তিশালী হৈ থাকিব লাগিব পৰস্পৰে পৰস্পৰক সহায় কৰিব লাগিব আৰু প্ৰতিষ্ঠানসমূহো দায়বদ্ধ সহকাৰে আৰু বহু সময়ত এইটো কথা হয় যে মফচলীয়া সাংবাদিকসকলক উপযুক্ত পাৰিশ্ৰমিক ইত্যাদি সা সুবিধা নিদিয়ে গতিকে যিমানখিনি পাৰে অনুষ্ঠানসমূহে সে সেয়াও দিব লাগিব সকলো কৰিহে সকলোৱে একেলগে আগবাঢ়ি যাব লাগিব সেই দায়িত্ব সকলোৱে ল'ব লাগিব